গাইড যিসকলে এতিয়ালৈকে কোভিড নাইন্টিনৰ ভেকচিন চাৰ্টিফিকেট ডাউনলোড কৰা নাই, এইটো ভিডিঅ' চোৱাৰ পিছত আপুনি ইজিলি কোভিড নাইন্টিনৰ ভেকচিন চাৰ্টিফিকেট ডাউনলোড কৰি ল'ব পাৰিব। কোভিড নাইন্টিন ভেকচিন চাৰ্টিফিকেট আপুনি প্ৰথম ড'জ দিয়াৰ পিছতহে ডাউনলোড কৰি ল'ব পাৰিব। মই এটা পেচেণ্টে অলৰেডি প্ৰথম ড'জ দিছে, কেনেকৈ ডাউনলোড কৰিব লাগে মই আপোনালোকক দেখুৱাইছোঁ। ভেকচিন চাৰ্টিফিকেট ডাউনলোড কৰিবলৈ গুগলত টাইপ কৰি দিব COWIN অৰ্থাৎ কোৱিন লিখি আপুনি চিম্পলি চাৰ্চ কৰি দিব। চাৰ্চ কৰি ইয়াতে প্ৰথম যিটো লিংক পাব, প্ৰথম লিংকটোত আপুনি ক্লিক কৰি দিব। ইয়াতে চাব প্ৰথম যিটো লিংক দিয়া আছে, এই প্ৰথম লিংকটোতে আপোনাক ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো অফিচিয়েল ৱেবছাইটত গুচি আহিব। ইয়াতে প্ৰথমে এটা অপশ্যন ৰেজিষ্টাৰ স্লেছ চাইন ইন লিখি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এটা মোবাইল নম্বৰটো ইয়াতে দিব লাগিব, যিটো আপুনি ভেকচিন দিওঁতে মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰিছিল সেই মোবাইল নম্বৰটো ইয়াতে আপুনি টাইপ কৰি দিব। মই ইয়াতে মোবাইল নম্বৰটো টাইপ কৰি দিছোঁ। তাৰপিছত ইয়াতে চিম্পলি গেট অ'টিপিত ক্লিক কৰি দিব। গেট অ'টিপি য'ত লিখি আছে গেট অ'টিপিত ক্লিক কৰি দিব। গেট অ'টিপিত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা অ'টিপি আহিব, ওৱান টাইম পাছৱৰ্ডটো ইয়াতে আপোনাক টাইপ কৰি দিব লাগিব। ইয়াতে এটা টাইম দিয়া আছে, সেইটো টাইমৰ ভিতৰতে আপোনাক ইয়াতে ফিল আপ কৰিব লাগিব অ'টিপিটো। অ'টিপিটো মই ইয়াতে ফিল আপ কৰি দিছোঁ, ৰেজিষ্টাৰ মোবাইলত আহিব। য'ত ৰিচাৰ্জ থাকিবলগীয়া হ'ব, ৰিচাৰ্জ নাথাকিলে আপোনাৰ মোবাইলত অ'টিপি নাহিব। তাৰপিছত ভেৰিফাই এণ্ড প্ৰচিড। ভেৰিফাই এণ্ড প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ডিটেইলছটো চাব পাৰিব, আপোনাৰ পেচেণ্টৰ কি ভেকচিন দিছে, বাৰ্থ ইয়াৰ কিমান, কি ডকুমেণ্টছ দিছিল, গোটেইখিনি ডিটেইলছ আপুনি চাব পাৰিব। চাৰ্টিফিকেট ডাউনলোড কৰিবলৈ ইয়াতে এটা অপশ্যন পাব, চাৰ্টিফিকেট বুলি লিখা আছে, চিম্পলি চাৰ্টিফিকেটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে অলপ সময় লোডিং হ'ব। লোডিঙৰ পিছত ইয়াতে চাব অট'মেটিক ভেকচিন চাৰ্টিফিকেটটো অ'পেন হৈ যাব। যদি PDF আপোনাৰ ৰিডাৰ ইনষ্টল কৰা থাকে, সেই সময়ত অট'মেটিক অ'পেন হৈ যাব। আজিৰ ভিতৰত এইখিনি, ধন্যবাদ।